देवराज बड़बड़ा हेलो ठीक है तुम तुम फोन रखा ठीक है बाबा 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 टावर फाइल किने ना कि इम मानस कले टावर फाइल किने विचार पा ना सिस्टम जीखि डेटा सेव करी विचार पा ना तार मते फाइल खि सिस्टम पर उड़ी गई কালি ৰাতি পাৰ্টি চলি থকাৰ সময়ত
মই নিজ চকুৰে তেওঁক এইটো ৰুমত ঘূৰি ফুৰা দেখিছিলোঁ। কোনে কোনে কৰিছে এই কাম? বৈভৱ দুৱৰা। আচলতে এই কথাটো মই আপোনালোকক তেতিয়াই জনাব লাগিছিল, কিন্তু মইতো ভবাই নাছিলো যে তেওঁ তেনেকুৱা এটা উদ্দেশ্য লৈ এইটো ৰুমত ঘূৰি ফুৰিছে। তেওঁৰ লগত ভালদৰে কথা পাতক, হেৰুৱা ফাইলটো নিশ্চয় ঘূৰি আহিব। মই আজি ঘৰলৈ যামগৈ বুলি ভাবিছিলো। আপাতত যাবগৈ নেকি? মানে তই আকৌ ঘৰলৈ কিয় যাও? যাম বুলি ভাবিছিলো, কিন্তু এইটোৱে আকৌ মই যাম বুলি আনন্দতে জঁপিয়াই উঠিছে নহয়। নাযাওঁ বাপেকে। পমিয়েনো কি প্ৰগ্ৰেম কৰে চাইহে যাম। কথাটো সন্দেহত বা আন কিবা কাৰণত কৰি বৈভৱ দুৱৰাই ফাইল চুৰ কৰা কথাটোকে কৈছা? কথাটো সন্দেহত বা আন কিবা কাৰণত কৰি আনে? আন কিবা কাৰণত মানে হিংসাত? অমৃতাৰ দেউতাকৰ প্ৰতি তোমালোকৰ মনলৈ বেয়া ভাবা নেকি? ঠিক আছে, তুমি মোৰ লগত বৈভৱ দুৱৰাৰ ঘৰলৈ যাবলৈ পাৰিবা। কিয়? তোমাক লগত লৈ মই তেওঁৰ পৰা ফাইল উলিয়াই আনিম। আচলতে এই কামটো মই তোমালোকে কৰাটো বিচাৰিছিলো, কিন্তু তুমি যেতিয়া মোকেই সন্দেহ কৰিলা তেন্তে তেনেহ'লে কামটো আমি কৰিম, তুমি একো কৰিব নালাগে। তাইক কথাবোৰ স্পষ্টকৈ বুজাই দিয়াটোৱে ভাল হ'ব। যিবোৰ কথা মই বেয়া পাইছো কৈ দিওঁ,
কই দিলে মুখ নিশ্চয় তাই বুঝি পাব। মোৰ লৰাটোৰ প্ৰগ্ৰেমটো ইমান আগ্ৰহ, তুমি চিন্তা নকৰিবা, আমি আছোতো। সেইবোৰ ঠিকে আছে, কিন্তু মেইন প্ৰগ্ৰেমটোহে সলভ নহ'ব যেন লাগিছে। মেইন প্ৰগ্ৰেম মানে ফাইনেন্সিয়েল কথাটো কৈছো। দুজন ভাল মানুহ চাই ধৰা, আজিকালি মানুহৰ টকা পইচাৰ অভাৱ আছে জানো। ইচ্ছা কৰিলে এজন মানুহে গোটেই প্ৰগ্ৰেমটোৰ দায়িত্ব ল'ব পাৰে। মানে পইচা কোনেও এটকাও দিব খোজা নাই, সবেই খালি আনৰ কথা কৈ আছে। মোৰ যদি প্ৰবলেম নাথাকিলেহেঁতেন মই কিছু হেল্প কৰিলোহেঁতেন। সেইটোৱেইটো কথা হৈছে, যাকেই কৈছো তাৰে প্ৰবলেম হৈছে। আপ জিছ ব্যক্তি কো কল কৰ ৰহি হে ৱো উত্তৰ নাহি দে ৰহা হে। প্ৰগ্ৰেমটো এতিয়া মই নহবগৈ যেনহে পাইছো। মানে মানুহবোৰে এনেকুৱা কৰিব বুলি জনা হলে মই ইমান দূৰ আগ নাপাৰিলোহেঁতেন। ইমানবোৰ এডভাৰ্টাইজমেণ্ট হৈ গ'ল, এতিয়া প্ৰগ্ৰেমটো কেনচেল কৰা মানে লাজত পৰা। কেনচেল কিয় কৰিবা? কেনচেল হাতত কিয় সময় আছে? আৰু দুই এজনৰ লগত কথা পাতি চোৱা, হৈ যাব পাৰে। বেছি টকাটো নালাগে, লাগ ভাল থাকিলে ক'ৰ পৰা টকা আহিব গমেই নাপাবা। মই দুই এজনক কৈ চাওঁ, বাকী কিবা হেল্প লাগিলে ক'বা, মই আছো। ঠিক আছে, আহিছো। যাবা দেই।